পশ্চিম কার্বি আংলং জেলাত মৎস্য চকীদার পদর বাবে লাগে বিএড ডিগ্রিধারী। শিক্ষা বিভাগত সংঘটিত এই শেহতীয়া খবরে আটাইরে চকু কপালত উঠিছে। শাসকীয় নেতার খেয়ালখুচিত নাভুত নাশরুত ঘটনা জেলাখনত। হিতাধিকারীক এটকা চাউল দিয়ার নামত হাঁহ পাৰ খাব নোৱাৰা নিকৃষ্ট চাউল যোগান ডিফুস্থিত ভাৰতীয় খাদ্য অসামৰিক যোগান বিভাগ। চিলনিজান লেম্পছৰ বাবে যোগান ধৰিছে এনে 100 বেগ চাউল। বিবুদ্ধিত আনকি লেম্পছখনৰ কমিটিৰো খেৰণিত বনৰীয়া হাতীৰ তাণ্ডৱ। একে নিশাতেই 3টা পৰিয়ালৰ বাসগৃহ কৰিলে বিস্তৰ ক্ষতি। নমস্কাৰ, অসমীয়া প্ৰাইম টাইমলৈ স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই সঞ্চয়িতা তেৰণপি। আগবাঢ়িছোঁ প্ৰথম খবৰলৈ। যিটো সময়ত শিক্ষা বিভাগত শিক্ষকৰ চাকৰিৰ বাবে টেট, নেট, বি এড আৰু ডিপ্ল'মা বিচৰা হৈছে, সেই সময়ত এইবাৰ কাৰ্বি স্বায়ত্ত পৰিষদে এটা নৈশ চকীদাৰৰ চাকৰিৰ বাবে বিচাৰিছে বি এ পাছ কৰাৰ অৰ্হতা, যাৰ বাবে দৰিদ্ৰ পৰিয়াল এটাই হাবাথুৰি খাবলগীয়া হৈছে পশ্চিম কাৰ্বি আংলঙত। হয় ক'বই লাগিব, কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ একাংশ সদস্যৰ মই মতালিৰে ক্ষমতাৰ অপব্যৱহাৰ, ফলত হাবাথুৰি খাবলগীয়া হৈছে এটি দৰিদ্ৰ পৰিয়াল। 1নং দুৱাৰ আমলা পৰিষদীয় সমষ্টিৰ সদস্য প্ৰভাত চন্দ্ৰ তাৰৰ বিৰুদ্ধে এই অভিযোগ, এজন দৰিদ্ৰ নিচলা লোকৰ। ৰাতুল শৰ্মা নামৰ এজন যুৱকজনে আনিছে এই গুৰুতৰ অভিযোগ। ৰাতুল শৰ্মা নামৰ এইজন যুৱকজনৰ পিতৃ ৰতন কুমাৰ শৰ্মা চিনালী ধৰ্মেশ্বৰ ইংলেং মেমৰিয়েল মধ্য ইংৰাজী বিদ্যালয়ত নৈশ চকীদাৰৰ চাকৰি কৰি আছিল, যদিও 2016 বৰ্ষত পিতৃ ৰতন কুমাৰ শৰ্মাৰ মৃত্যু হোৱাত পুত্ৰ ৰাতুল শৰ্মাই দেউতাকৰ স্থানত চাকৰিৰ বাবে আবেদন জনায়। ইতিমধ্যে এই আবেদনকাৰীক নিযুক্তি দিবলৈ স্থানীয় বিধায়ক ডাক্তৰ মানসিং ৰংপি আৰু কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ অনুমতিও প্ৰদান কৰা হৈছে। কিন্তু স্থানীয় জনপ্ৰতিনিধি প্ৰভাত চন্দ্ৰ তাৰৈ এই পদত নিযুক্তি দিবলৈ ওলাইছে নিজৰ সম্পৰ্কীয় লোকক, যাৰ বাবে ৰাতুলৰ নিযুক্তিত হেঙাৰ হিচাপে থিয় দিছে। আনহাতে যুৱকজনক আজি কুপতি স্থায়ী প্ৰমাণ পত্ৰ নিদিয়াৰ লগতে নৈশ চকীদাৰ চাকৰিটোৰ বাবে বি এ পাছ অৰ্হতাত থাকিব লাগিব বুলি কোৱা হৈছে, ফলত দুখীয়া যুৱকজন চাকৰিটোৰ পৰা বঞ্চিত হোৱাৰ উপক্ৰম হৈছে। মোৰ দেউতা চিনানী ধৰ্মেশ্বৰ ইংলেং মেমৰিয়েল মধ্য ইংৰাজী বিদ্যালয়ৰ মাষ্টাৰ ৰোলৰ এজন নৈশ চকীদাৰ আছিল। যোৱা 27/10/2016 তাৰিখে হঠাৎ প্ৰেচাৰ ষ্ট্ৰক হৈ মোৰ দেউতাৰ মৃত্যু হয়। মোৰ দেউতাৰ মৃত্যু হোৱাৰ পিছত মই স্থানীয় বিধায়ক ডাক্তৰ মানসিং ৰংপিদেৱক এপ্লিকেশ্যন কৰাত চাকৰিটো হ'ব বুলি ছাৰে কৈ ছাৰে ফৰৱাৰ্ডিং কৰি আমাৰ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ CEM ছাৰলৈ পঠাই দিলে। সেইমতে CEM ছাৰে কাগজটো ফৰৱাৰ্ডিং কৰি IS ছাৰলৈ পঠাই দিলে। IS ছাৰে বস্তুখিনি চাই মোক যিখিনি যাৱতীয় নথি পত্ৰ ওলাব দিলে, মই গোটেই নথি পত্ৰ ওলালোঁ। তাৰপিছত DLC মিটিং পাছ কৰি প্ৰিন্সিপাল ছেক্ৰেটাৰী ছাৰে IS ছাৰৰ ওচৰত দিলে। এতিয়া একমাত্ৰ আমাৰ দুৱাৰমলা সমষ্টিৰ MHC প্ৰভাত আৰু ডাঙৰীয়াৰ NOC কাৰণে মই আজি এই কষ্টখিনি কৰিবলগীয়া হৈছে। তেখেতে এটা কথা কয় যে 4 গ্ৰেড চাকৰিত BA পাছ লাগে। 4 গ্ৰেড চাকৰিত যদি BA পাছ লাগে, সেই নৰ্মছটো তেওঁ ক'ত পাইছে, মই সেই নৰ্মছটো মই তেওঁক মোক দেখুৱাওক। আৰু তেখেত যে এজন MHC হৈছে, তেখেতৰ যোগ্যতা কিমান, তেখেত MHC হোৱাৰ যোগ্যতা হয় জানো? ক্ষমতাৰ অপব্যৱহাৰ কৰা 1নং দুৱাৰ আমলা পৰিষদৰ সদস্যগৰাকীৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে দৰিদ্ৰ তথা দুৰ্ভগীয়া পৰিয়ালটোৱে। ৱথাৰ্ড লাংছৰ পৰা জাছন ইংহে ৰিপৰ্ট, কাট নিউজ। বোকাজান মহকুমা অন্তৰ্গত চিলনিজান লেম্পছত দুখীয়া হিতাধিকাৰক এটকীয়া চাউল দিয়াৰ নামত ডিফুস্থিত খাদ্য আৰু অসামৰিক যোগান বিভাগে যোগান ধৰা চাউলৰ ভিতৰত ওলাইছে হাঁহ পাৰ তথা কুকুৰাই নোখোৱা চাউল। অতি নিম্নমানৰ এই চাউলখিনি মুঠেই পচি যোৱা, খাবলৈ কোনোপধ্যে উপযুক্ত নহয়।
এই বিষয়ে যোগান বিভাগক জানিব দিয়া সত্ত্বেও ইতিমধ্যে যোগান দিয়া নাই চাউল ঘূৰাই পেলোৱাৰ বাবে নাছুলবান্দা বিভাগীয়। কিন্তু খাদ্য যোগান দিয়াৰ নামত দুখীয়া ৰাইজক বিজেপি চৰকাৰৰ এনে প্ৰতাৰণা কিয়? এয়া চাওক, বিজেপি চৰকাৰে দুখীয়াক যোগান দিয়া এটকীয়া চাউলৰ অৱস্থা আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে। চাউলখিনি পচি যোৱাৰ লগতে শিল মস্ত মস্ত টুকুৰাৰে ভৰা। এনে চাউল হাঁহ পাৰ অথবা কুকুৰায়ো খাবলৈ নিবিচাৰে, কিন্তু চৰকাৰে খাবলৈ যোগান দিয়া হৈছে মানুহক। দুখীয়াৰ জীৱনৰ সৈতে হেতালি খেলা বিজেপি চৰকাৰৰ ডিফুস্থিত খাদ্য আৰু অসামৰিক যোগান বিভাগে এই চাউল যোগান দিছে বোকাজান মহকুমা অন্তৰ্গত চিলনিজান লেমছক। যোগান দিয়া এক ট্ৰাক চাউলৰ ভিতৰত ওলাইছে এনে 100 বস্তা পথৰ কংকৰেৰে ভৰা পচা চাউল। লক্ষণীয়ভাৱে লেমছৰ কৰ্তৃপক্ষই এয়া পচা চাউলৰ সন্দৰ্ভত বিভাগক খবৰ দিয়া স্বত্তেও ঘূৰাই লোৱা নহ'ব বুলি কোৱা হৈছে। এনে অৱস্থাত দুখীয়া হিতাধিকাৰীসকলক চাউলখিনি বিতৰণ কৰিবলৈ বিবুদ্ধিত পৰিছে লেমছৰ অধ্যক্ষ, সম্পাদক তথা কৰ্মচাৰীসকল। দেওপানী পৰিষদ সমষ্টিৰ 5,000 হিতাধিকাৰীসকলক এই চাউল এতিয়াও বিতৰণ কৰিব পৰা নাই লেমছৰ কৰ্তৃপক্ষই। উল্লেখযোগ্য যে অধিক মুনাফা আদায়ৰ লক্ষ্যৰে এনে নিকৃষ্ট চাউল যোগানকাৰীৰ বিৰুদ্ধে পৰিষদৰ কৰ্তৃপক্ষ আৰু জিলা প্ৰশাসনক কঠোৰ আইনী ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে বৃহত্তৰ চিলনিজান অঞ্চলৰ ৰাইজে। বোকাজানৰ পৰা আনন্দ তেৰাঙৰ ৰিপৰ্ট, কাক নিউজ। পশ্চিম কাৰ্বি আংলং খেৰণীত অব্যাহত বনৰীয়া হাতীৰ তাণ্ডৱ। একে নিশাতে 3টা পৰিয়ালৰ বাসগৃহকে ধৰি ঘৰুৱা সা সামগ্ৰী কৰিলে বিস্তৰ ক্ষতি। এই ঘটনা মঙলবাৰৰ নিশাৰ। মঙ্গলবাৰে নিশা 2 বজাত 4জনীয়া এটা হাতীৰ জাকে খেৰণী থানাৰ অন্তৰ্গত জেংখাত প্ৰৱেশ কৰি 3টা পৰিয়ালৰ আৱাসগৃহ লণ্ড ভণ্ড কৰাৰ লগতে মাকৈ খেতি আৰু অন্যান্য শাক পাচলিৰ খেতি খাই তহিলং কৰে। জানিব পৰা মতে শিৱ কুমাৰ ৰাজভৰ, সৰল ৰাজ ৰাজভৰ আৰু চামুৰু মালাৰ ঘৰ বিস্তৰ ক্ষতি সাধন কৰে। কেইটা হাতী আহিছে? 4টা। আপোনালোকে বন বিভাগক খবৰ দিছে নেকি? নাই, খবৰ দিয়া নাই। খবৰ দিয়া নাই। ৰাতি কেইটা বজাত আহিছে? 2টা। ৰাতি 2টা বজাত। কেইটা ঘৰ ভুমাইছে? তিনিটা ঘৰ ভুমাইছে। আৰু ইয়াত কিমান কি লোকচান, ধান কিমান লোকচান আছে? হাতীৰ জাকে উক্ত 3টা পৰিয়ালৰ ঘৰ ভাঙি তহিলং কৰাৰ উপৰিও প্ৰতি নিশালৈকে গাঁওখনত আতংকময় পৰিৱেশ সৃষ্টি কৰিছে। ফৰেষ্ট ডিপাৰ্টমেণ্ট ফোন কিয়া কিয়া ফিলহাল আবি তাত আয়ে নাই? বোলক গাঁও কা নাম কিয়া? গাঁও কা নাম এক নম্বৰ নেপালী বস্তি। এক নম্বৰ নেপালী বস্তি। আৰু মালিকাৰ নাম কিয়া? মালিকাৰ নাম হে সমাৰী। খেৰণীৰ পৰা বীৰেণ ইংঘেৰ ৰিপৰ্ট, কাক নিউজ। এইবাৰ সদৌ কাৰ্বি আংলং আন্তঃ মহাবিদ্যালয়ৰ সাংস্কৃতিক প্ৰতিযোগিতা অনুষ্ঠিত হ'ব পশ্চিম কাৰ্বি আংলঙৰ ডংকামুকামত। অহা আগষ্টৰ 27-30 3দিনীয়াকৈ অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতা। আগন্তুক আন্তঃ মহাবিদ্যালয় সাংস্কৃতিক প্ৰতিযোগিতাৰ সন্দৰ্ভত আলোচনা বিলোচনাৰ বাবে ডিফুস্থিত কাৰ্বি লামেট আমেৰ কেন্দ্ৰীয় কমিটিৰ কাৰ্যালয়ত অনুষ্ঠিত হয় মঙ্গলবাৰে এখনি কাৰ্যনিৰ্বাহক সভাত। কাৰ্বি ছাত্ৰ সাংস্কৃতিক সংগঠনৰ সম্পাদক আকাশ ৰংবীয়ে আঠধৰা আৰু সভাপতি সংজ্ঞা পিছৰ বৌৰহিত্যত অনুষ্ঠিত সভাত হোৱা আলোচনা তথা সিদ্ধান্ত অনুসৰি অহা আগষ্ট মাহৰ 27-30 আগষ্টলৈ 3দিনীয়া সাংস্কৃতিক প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। উল্লেখ্য, উক্ত সভাত KSL কেন্দ্ৰীয় কমিটিৰ উপসভাপতি নিৰ্জেন ঘোষ,
সংগঠনটোৰ সভা উপদেষ্টা সাবিন ৰংপিপি প্ৰমুখ্যে কেইবাগৰাকী ছাত্ৰ নেতাসকল উপস্থিত থাকে। আটাইৰে উপস্থিতিত হোৱা সিদ্ধান্ত অনুসৰি অনুষ্ঠানটো ডংকামুকামত অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে। সভাত কাৰ্বি আংলং জিলাৰ ভিন্ন প্ৰান্তত অৱস্থিত মহাবিদ্যালয়ৰ ছাত্ৰসকলেও অংশ লয়। জাতি ধৰ্ম জাত পাতৰ ঊৰ্ধত গৈ নিজৰ সুৰক্ষা আৰু ন্যায্য অধিকাৰৰ স্বাৰ্থত আজি হাৰাঘাটত গঠন কৰা হ'ল জ্যেষ্ঠ নাগৰিক সন্মিলনৰ হাৰাঘাট শাখা। এই উপলক্ষে হাৰাঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিজ্ঞান ভৱনত অৱসৰপ্ৰাপ্ত শিক্ষক বৰসিং টিমুঙৰ পৌৰহিত্যত অনুষ্ঠিত হয় জ্যেষ্ঠ নাগৰিকৰ এখনি সাধাৰণ সভা। অৱসৰপ্ৰাপ্ত শিক্ষক ভৱেশ চন্দ্ৰ ৰাজবংশীয়ে আবধৰা সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে অৱসৰপ্ৰাপ্ত শিক্ষক তৰুণ চন্দ্ৰ সন্দিকয়ে। সভাত জ্যেষ্ঠ নাগৰিক সন্মিলনৰ ৰাজ্যিক সমিতিৰ সদস্য ইতুল শৰ্মা, ডিফু আৰু ডিমাহাচাও মণ্ডলৰ সাংগঠনিক সম্পাদক পাৰি ৰম্পি, ডিফু শাখাৰ উপসভাপতি ৰবীন গোস্বামী আৰু সম্পাদক সুশীল গগৈ আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকি সন্মিলনৰ সাংবিধানিক নীতি সন্দৰ্ভত বিতং ব্যাখ্যা আগবঢ়ায়। গতিকে সেই প্ৰস্তুতিটো আমি জিলা সমিতি গঠন কৰিব পাৰিম। এতিয়া হাওৰাঘাটৰ নগৰৰ মাননীয় বকলীয়াৰ আমাৰ শ্ৰীযুত শৰ্মাদেৱৰ সভাত হাওৰাঘাটৰ শতাধিক জ্যেষ্ঠ নাগৰিকৰ উপস্থিতিত ললিত চন্দ্ৰ হাজৰিকাক সভাপতি আৰু ভৱেশ চন্দ্ৰ ৰাজবংশীক সম্পাদক হিচাপে লৈ 17 জনীয়া কাৰ্যকৰী সদস্য সদস্যাৰে গঠন কৰা হয় জ্যেষ্ঠ নাগৰিক সন্মিলনৰ হাওৰাঘাট সমিতি। আৰম্ভ কৰা হৈছে আৰু আজি যিসকল সদস্য ইয়াত উপস্থিত আছে তেখেতসকলক আমি ধন্যবাদ জনাইছোঁ। অসম জ্যেষ্ঠ নাগৰিক সন্মান, অসমৰ জ্যেষ্ঠ নাগৰিকসকলৰ উন্নতিৰ কাৰণে, স্বাস্থ্য বা বিভিন্ন দেশৰ উন্নতিৰ কাৰণে চেষ্টা চলাই আহিছে আৰু আশা কৰোঁ আপোনালোকৰ এই অনুষ্ঠানৰ যোগেদি আপোনালোকৰ হাওৰাঘাট অঞ্চলৰ যিসকল জ্যেষ্ঠ নাগৰিক আছে সেই জ্যেষ্ঠ নাগৰিকসকলেও ইয়াৰ দ্বাৰা উপকৃত হ'ব বুলি মই। হাৰাঘাটৰ পৰা গৌতম চন্দা ৰিপৰ্ট, কাট নিউজ। বিগত কেইবাদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত পশ্চিম কাৰ্বি আংলং জিলাৰ চিন্থং পৰিষদীয় সমষ্টিৰ পিম্পু পলিং ষ্টেচন এলেকাৰ লুমহামপুৰ গাঁৱৰ সমীপত গড়কাপ্তানী পথৰ ওপৰত কাষৰ পাহাৰটোৰ পৰা খহি পৰিছে প্ৰকাণ্ড এটা শিল। বিগত কেইবাদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত পশ্চিম কাৰ্বি আংলং জিলাৰ চিন্থং পৰিষদ সমষ্টিৰ পিম্পু পলিং ষ্টেচন এলেকাৰ লুমহামপুৰ গাঁৱৰ সমীপত গড়কাপ্তানী পথৰ ওপৰত কাষৰ পাহাৰটোৰ পৰা খহি পৰিছে প্ৰকাণ্ড এটা শিল, যাৰ ফলত যাতায়াতত ভীষণ অসুবিধা হৈছে অঞ্চলটোৰ ৰাইজৰ। পথটোৰে বিভিন্ন বাহন পাৰ হৈ যাব নোৱাৰি পথচাৰী তথা চালকসকল হাহাকাৰ হৈছে। আনহাতে এই পৰ্যন্ত পথৰ ওপৰৰ পৰা প্ৰকাণ্ড শিলটো আঁতৰাই নিয়াৰ ব্যৱস্থা কৰা নাই গড়কাপ্তানী বিভাগে। ৰাইজৰ আহ যাহৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি অতি শীঘ্ৰে পথৰ পৰা এই প্ৰকাণ্ড শিলটো আঁতৰাই নিয়াৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছে চিন্থং ইউথ ডেভেলপমেণ্ট কমিটিয়ে। ৱথাত লাংছৰ পৰা জাছন ইংহে ৰিপৰ্ট, কাট নিউজ। সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। Come live, come and test drive Nissan New Sorrow India. Visit a nearest dealer at Dhanbi Motors, authorized dealer of Nissan, 80 Road, Kutikala, opposite number 2 petrol pump, Hypergaon, Nogaon, 78200 Assam. With an attractive offers of the month, Microactive, XVS 50,000, Redigo 15,000, Datsun Go 10,000, Go Plus 10,000, Sunny 50,000, Terrano XLDO special offers up to 2 lakh, along with special offers of for doctor, check on the given screen. For more details, contact Sale Consultant, Bisnu Tiso.
9365 45 415, double 9 54 79 3905. Made Lady Gun, Ghost Lady Bullet. Sun Motors, Address Dealer of Royal Enfield, Rongkelan, near Don Bosco School, Lifu, 782460, Assam. Easy finance are available here. Please contact 099-579-8008 or 0789-6169021. আজিকালি যিকোনো পাৰ্টি মানে কাঞ্জ জুচ। বাইদি বেটো কমলাটো খাইছিলে নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্জ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্জ জুচ খাওক, জীৱনৰ মজা লওক। কাঞ্জ জুচ। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো বাতৰি মজিয়ালৈ। মহামায়া পৰিষদ সমষ্টিৰ অন্তৰ্গত পাকলংকাম খেলপথাৰত অনুষ্ঠিত 19 অনুৰ্ধ লীগ পাকলংকাম ক্লাব ফুটবল প্ৰতিযোগিতাৰ সফল সামৰণি পৰে মঙলবাৰে। লীগ ফুটবল ক্লাব প্ৰতিযোগিতাৰ ফাইনেলত ৰেড ৰিভাৰ আৰু মেণ্টাৰ ফুটবল ক্লাবৰ মাজত অৱতীৰ্ণ হয়। খেলখনত ৰেড ৰিভাৰ ক্লাবে 1-0 গ'লৰ ব্যৱধানত মেনচিং তাৰ ক্লাবৰ বিৰুদ্ধে খেলি বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হয়। এই চূড়ান্ত তথা ফাইনেল খেলৰ উপলক্ষে আয়োজিত সভাত মুখ্য অতিথি হিচাপে স্বায়ত্ত পৰিষদৰ কাৰ্যবাহী সদস্য লুৎসিক তেৰণ, সন্মানীয় অতিথি হিচাপে ডকমুকা পৌৰ নিগমৰ অধ্যক্ষ বীৰেণ তেৰণ, নিমন্ত্ৰিত অতিথি হিচাপে ৱাৰ্ড কমিশ্যনাৰ ৰূপসিং তকবি, চামেলাংচ ব্লক মণ্ডল কমিটিৰ সাধাৰণ সম্পাদক বাবু দিছ, KLNLFৰ সম্পাদক থং তেৰণ প্ৰমুখ্যে স্থানীয় কেইবাগৰাকী বিশিষ্ট অতিথিসকল উপস্থিত থাকে। উল্লেখ্য, 19 অনুৰ্ধ লীগ পাকলংকাম ফুটবল প্ৰতিযোগিতাৰ ফাইনেলত ৰেড ৰিভাৰ ক্লাবে 1-0 গ'লত মেণ্টাৰ ক্লাবক হৰুৱাই বিজয়ী সন্মান অৰ্জন কৰে। খেলৰ শেষত অনুষ্ঠিত বঁটা বিতৰণী সভাত কাৰ্যবাহী সদস্য লুৎসিং তেৰণে বিজয়ী ৰেড ৰিভাৰ দলটিক ট্ৰফি আৰু নগদ টকা প্ৰদান কৰে। আনহাতে প্ৰথম ৰাণাৰ্ছ আপ হোৱা দল মেণ্টাৰ ক্লাবক ট্ৰফি আৰু নগদ টকা আগবঢ়ায় টকমকা পৌৰ নিগমৰ অধ্যক্ষ বীৰেণ তেৰণে। ডকমুকৰ পৰা বিশেষ প্ৰতিবেদক কাট নিউজ। বানত চুৰমাৰ হ'ল পশ্চিম কাৰ্বি আংলং জিলাৰ অধীনস্থ পৰিষদৰ ৰংখাং পৰিষদীয় সমষ্টিৰ লিংডিং জালজৰী সংযোগী পথ, নিৰ্মীয়মানত থকা প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ কোটিটকীয়া পথ। বানত চুৰমাৰ হ'ল পশ্চিম কাৰ্বি আংলং জিলাৰ অধীনস্থ পৰিষদীয় সমষ্টিৰ লিংডিং জালজৰী সংযোগী পথ, নিৰ্মীয়মানত থকা প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ কোটিটকীয়া পথ, যাৰ ফলত সম্প্ৰতি পথটোত যাতায়াতৰ বাবে জমৰ যাতনা ভুগিবলগীয়া হৈছে বৃহত্তৰ ৰংখাংবাসী ৰাইজ। ইপিনে নিৰ্মীয়মানত থকা প্ৰধানমন্ত্ৰী চড়ক যোজনা পথটি ৰাইজৰ যাতায়াতৰ সুবিধাৰ অতি শীঘ্ৰে মেৰামতিৰ বাবে অঞ্চলটোৰ ৰাইজে দাবী জনাইছে। উল্লেখ্য যে কাৰ্বি লাংপিৰ বাঢ়নী পানীৰ বাবে এই সমগ্ৰ অঞ্চলটোত পানী তাণ্ডৱ চলাই নিয়াৰ উপৰিও অঞ্চলটোৰ সৰু বৰ যানজুৰি প্লাৱিত পানীৰ প্ৰকাণ্ড সোঁতৰ খুন্দাত এই কোটিটকীয়া পথ বিধ্বস্ত হোৱা বুলি স্থানীয় ৰাইজে জানিব দিছে। গাঁৱলৈকে হেৰি যোগাযোগ হৈছে। বানপানীত কেনেকৈ ক্ষতি হৈছে? বানপানী বহুত ক্ষয়ক্ষতি হৈছে আমাৰ এইখিনি অঞ্চলত, কেনেকৈ কাৰণ বেয়াকৈ মানে এয়া বৰপানীৰ পৰা আমাৰ এফালে পানী আহি যায়, আনফালে সৰু সৰু কেইবাটাও যান আছে, এইটো লক হৈ মানে গোটেই ৰাস্তাটো ভাঙি ছিঙি মানে বিচূৰ্ণ হৈ গৈছে। আমাৰ গাড়ী, সৰু সুৰা গাড়ী আৰু মানুহবিলাক যাতায়াত বহুত অসুবিধাত পৰিছে। নতুনকৈ বনাইছে প্ৰতিটো আমাৰ বিশেষকৈ আমাৰ এফালে কেইবাটাও গাঁৱৰ লগত যোগাযোগ আছিলে, কিন্তু এই বানপানীৰ সময় কোনো মানুহ মানে অহা যোৱা কৰিব পৰা নাই। অঁ, ৰাস্তা গোটেইখিনি ভাঙি গৈছে, খহি গৈছে। আৰু খেতিপথাৰ কেনেকুৱা? পথাত লাছৰ পৰা জাচন ইংহে ৰিপৰ্ট, কাট নিউজ। আজিৰ অসমীয়া প্ৰাইম টাইম ইমানতে সামৰিছোঁ। ধন্যবাদ।